নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ বিভিন্ন আঁচনি সম্পৰ্কত। ডাকঘৰত বৰ্তমান অৱস্থাত কি আঁচনি চলি আছে আৰু কোনখন আঁচনিৰ ইণ্টাৰেষ্ট ৰেট কিমান হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে কোনটো একাউণ্টত কিমান দিনৰ মূৰে মূৰে সুদ গণনা কৰে সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথমতে আপোনালোকে আঁচনিখিনি চাই লওক। পোষ্ট অফিচ ছেভিং একাউণ্ট, নেক্সট আহিলে নেশ্যনেল ছেভিং ৰেকাৰিং ডিপ'জিট একাউণ্ট, নেক্সট আহিলে নেশ্যনেল ছেভিং টাইম ডিপ'জিট একাউণ্ট, নেক্সট আহিলে নেশ্যনেল ছেভিং মান্থলি ইনকাম একাউণ্টছ যিটোক MIS বুলি কয়, নেক্সট হ'ল ছিনিয়ৰ চিটিজেন ছেভিং স্কিমছ একাউণ্ট SCSS, নেক্সট আহিলে পাব্লিক প্ৰভিডেণ্ট ফাণ্ড একাউণ্ট PPF, নেক্সট আহিলে সুকন্যা সমৃদ্ধি একাউণ্টছ SSA, নেক্সট হ'ল নেশ্যনেল ছেভিং চাৰ্টিফিকেট 8th ইছ্যু NSC, নেক্সট আহিলে কিষাণ বিকাশ পত্ৰ KVP আৰু নেক্সট হ'ল KVP, নেক্সট হ'ল মহিলা সন্মান ছেভিং চাৰ্টিফিকেট, নেক্সট আহিলে PM কেৰিজ ফৰ চিলড্ৰেন স্কিম 2021। এতিয়া এইকেইখন স্কিম ইতিমধ্যে পোষ্ট অফিচত চলি আছে। এতিয়া কোনখন স্কিমৰ বাবে কিমান ইণ্টাৰেষ্ট ৰেট চাওক আৰু ইণ্টাৰেষ্ট ৰেটটো কিমান দিনৰ মূৰে মূৰে কেলকুলেট কৰা হয়। পোষ্ট অফিচ ছেভিং একাউণ্টৰ ইণ্টাৰেষ্ট ৰেট বৰ্তমান হ'ল 4.0। আপোনালোকে মন কৰিব যে প্ৰতি বছৰতে কি হয় ইণ্টাৰেষ্ট ৰেটটো চেঞ্জ কৰি থকা হয়, যিহেতু পোষ্ট অফিচৰ সকলো স্কিমৰ বেকগ্ৰাউণ্ডত থাকে চৰকাৰে সময়ে সময়ে ইণ্টাৰেষ্ট ৰেটটো সলনি কৰি থাকে। এতিয়া 1/4/2023 অৰ্থাৎ এপ্ৰিলৰ 1 তাৰিখৰ পৰা নতুন ইণ্টাৰেষ্ট ৰেট ধাৰ্য কৰা হৈছে। এতিয়া প্ৰথম আহিলে পোষ্ট অফিচ ছেভিং একাউণ্ট। পোষ্ট অফিচ ছেভিং একাউণ্টৰ ইণ্টাৰেষ্ট ৰেট হ'ল এতিয়া 4.0 আৰু এইটো একাউণ্টত যদি আপোনালোকে টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰেষ্ট ৰেটটো কেলকুলেট কৰা হয় এনুৱেলি। নেক্সট আহিলে 1 year টাইম ডিপ'জিট 6.8% বৰ্তমান আৰু 2 year টাইম ডিপ'জিট 6.9%, 3 year টাইম ডিপ'জিট 7.0% আৰু 5 year টাইম ডিপ'জিট 7.5%। এই গোটেইকেইটা একাউণ্টৰ বাবে কোৱাৰ্টাৰলি ইণ্টাৰেষ্ট ৰেটটো কেলকুলেট কৰা হয়। নেক্সট আহিলে 5 year ৰেকাৰিং ডিপ'জিট স্কিম। এই স্কিমৰ বাবে ইণ্টাৰেষ্ট ৰেট হ'ল 6.2 আৰু কোৱাৰ্টাৰলি ইণ্টাৰেষ্ট কেলকুলেট কৰা হয়। নেক্সট আহিলে ছিনিয়ৰ চিটিজেন ছেভিং স্কিম 8.2 ইণ্টাৰেষ্ট ৰেট। এইটোৱে হায়েষ্ট ইণ্টাৰেষ্ট ৰেট হয়, আপোনালোকে মন কৰিব পোষ্ট অফিচে দিয়া। ইয়াৰ ইণ্টাৰেষ্ট ৰেট কেলকুলেট কৰা হয় কোৱাৰ্টাৰলি আৰু পেইড কৰা হয়, মানে 3 মাহৰ মূৰে মূৰে ইয়াৰ ইণ্টাৰেষ্ট ৰেটটো আপোনাৰ একাউণ্টত ক্ৰেডিট হৈ থাকে। নেক্সট আহিলে মান্থলি ইনকাম একাউণ্ট। মান্থলি ইনকাম একাউণ্টৰ ইণ্টাৰেষ্ট ৰেট 7.4, যিহেতু MIS একাউণ্টৰ মান্থলি কি কৰা হয় ইণ্টাৰেষ্ট ৰেটটো কেলকুলেট কৰা হয় আৰু পেইড কৰা হয়। নেক্সট আহিলে নেশ্যনেল ছেভিং চাৰ্টিফিকেট 8th ইছ্যু। ইয়াৰ ইণ্টাৰেষ্ট ৰেট হ'ল 7.7 আৰু এনুৱেলি ইয়াত ইণ্টাৰেষ্ট ৰেট কেলকুলেট কৰা হয়। নেক্সট আহিলে পাব্লিক প্ৰভিডেণ্ট ফাণ্ড স্কিম। ইণ্টাৰেষ্ট ৰেট হ'ল 7.1 আৰু এনুৱেলি কেলকুলেট কৰা হয়। কিষাণ বিকাশ পত্ৰ 7.5, ইয়াৰ ইণ্টাৰেষ্ট ৰেট এনুৱেলি কেলকুলেট কৰা হয়। নেক্সট আহিলে মহিলা সন্মান ছেভিং চাৰ্টিফিকেট, ইণ্টাৰেষ্ট ৰেট 7.5, ইয়াত ইণ্টাৰেষ্ট ৰেটটো কোৱাৰ্টাৰলি কেলকুলেট কৰা হ'ব। নেক্সট আহিলে সুকন্যা সমৃদ্ধি একাউণ্ট স্কিম। ইয়াত ইণ্টাৰেষ্ট ৰেটটো যথেষ্ট ভাল হয় 8.0% আৰু ইয়াত এনুৱেলি ইণ্টাৰেষ্ট ৰেটটো কেলকুলেট কৰা হয়। এতিয়া এইখিনিয়ে হ'ল পোষ্ট অফিচত বৰ্তমান চলি থকা স্কিম। গতিকে আপোনালোকে যদি পোষ্ট অফিচত সঞ্চয় কৰিব খুজিছে তেতিয়াহ'লে কোনটো স্কিমত আপোনালোকে সঞ্চয় কৰিলে কিমান লাভান্বিত হ'ব এইখিনিৰ পৰা নিশ্চয় গম পাইছে। লগতে সবিশেষ যদি আপোনালোকে জানিব খোজে তেতিয়াহ'লে মোৰ চেনেলৰ প্লে'লিষ্টৰ পোষ্ট অফিচ স্কিমত আপোনালোকে চাব পাৰে। ইয়াৰ যথেষ্টখিনি স্কিম সম্পৰ্কত ইতিমধ্যে তন্নতন্নকৈ মই আলোচনা কৰিছোঁ। কোনটো স্কিমত আপোনালোকে কিমান টকা থ'লে আৰু কিমান আপোনালোকে ইণ্টাৰেষ্ট পাব বা মেচিউৰিটি টকা আপোনালোকৰ সুদে মূলে কিমান হ'বগৈ, সকলো তথ্য জানিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু এই সম্পৰ্কত যদি কিবা জানিব খোজে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।